হেল্ল' ফেমিলি, আশা কৰিছোঁ আপোনালোকে সকলোৱে ভাল, ময়ো ভাল। আজিৰ ভিডিঅ'টো হৈছে মানে আমাৰ অসমবাসীৰ বাবে এটা সুখবৰ, কিয়নো আমাৰ অসম চৰকাৰে এটা নতুন আঁচনি লঞ্চ কৰিছে, যি আঁচনিত আপোনালোকে এপ্লাই কৰিলে এটা ই ৰিক্সা, মানে আপোনালোকে যোনে যোনটো কয় বেটাৰী ৰিক্সা বা টমটম এটা লাভ কৰিব পাৰিব। ব'লক ভিডিঅ'টো আৰম্ভ কৰোঁ। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকলৈ এটাই ৰিকুৱেষ্ট, এতিয়ালৈ যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, ভিডিঅ'টো এটা লাইক কৰি দিব আৰু ভিডিঅ'টো আপোনালোকৰ বন্ধু বান্ধৱ সকলোলৈ শ্বেয়াৰ কৰিব। লগতে আপোনালোকে এনে ইনফৰ্মেটিভ ভিডিঅ'ৰ লগতে নানান ধৰণৰ ভিডিঅ' পাই থাকিবলৈ বেল আইকনটো প্ৰেছ কৰিব আৰু আপোনালোকে ভিডিঅ'টো স্কিপ নকৰিব। স্কিপ কৰিলে একো বুজি নাপাব, সেইবাবে আপোনালোকে স্কিপ নকৰিব। তাৰপিছত আপোনালোকে এই পেজলৈ আহিব লাগিব। এই পেজলৈ আহিবলৈ ভিডিঅ' ডিছক্ৰিপশ্যনত এটা লিংক দি আছে, আপোনালোকে সেই লিংকত ক্লিক কৰি এই পেজলৈ আহিব পাৰিব। তাৰপিছত আপোনালোকে ইয়াত কেণ্ডিডেট ফৰ্ম ফিলআপ আছে, এই অপশ্যনটোত ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে আপোনালোকে এনেকুৱা এটা ইণ্টাৰভিউ আহিব, তাৰপিছত আপোনালোকে ইয়াত ক্লিক কৰি দিব। এই এৰটোত ক্লিক কৰাৰ লগে লগে আপোনালোকে তলত যে আছে ডিষ্ট্ৰিবিউশ্যন অফ ই ৰিক্সা, এই অপশ্যনটো আপোনালোকে ছিলেক্ট কৰিব। এই অপশ্যনটো ছিলেক্ট কৰাৰ লগে লগে আপোনালোকে তলত এটা ফৰ্ম আহি যাব, এই ফৰ্মটো আপোনালোকে ফিল কৰিব লাগে। আপোনালোকে যোনে এপ্লাই কৰিব যাৰ নামত, প্ৰথমে তাৰ নামটো ইয়াত বহুৱাই দিব। তাৰপিছত আপোনালোকৰ তাৰ গাৰ্জেন মানে আপোনাৰ তাৰ দেউতাৰ নামটো ইয়াত বহুৱাই ল'ব। তাৰপিছত এটা মোবাইল নম্বৰ ইয়াত বহুৱাই দিব। তাৰপিছত আপুনি তাৰ জেণ্ডাৰটো ছিলেক্ট কৰি ল'ব ইয়াত। তাৰপিছত তাৰ ভিলেজৰ নাম, গাঁৱৰ নামখন ইয়াত বহুৱাই দিব। তাৰপিছত পোষ্ট অফিচটো ইয়াত টাইপ কৰি দিব। তাৰপিছত পুলিচ ষ্টেচনটো টাইপ কৰি দিব। তাৰপিছত ছিলেক্ট ষ্টেটৰ নামটো ইয়াত দি দিব, ডিষ্ট্ৰিক্টৰ নামটো ইয়াত আহি যাব অট'মেটিক আৰু ব্লকৰ নামটো ইয়াত আহি যাব অট'মেটিক। তাৰপিছত আপোনাৰ এৰিয়া পিনক'ডটো ইয়াত দি দিব। তাৰপিছত আপোনাৰ ডেট অফ বাৰ্থ, জন্মৰ তাৰিখটো আপুনি ইয়াত দি দিব। তাৰপিছত আপোনালোকে তললৈ স্ক্ৰল কৰি গৈ আপোনালোকৰ আধাৰ কাৰ্ড নম্বৰটো দি দিব ইয়াত। আধাৰ কাৰ্ড নম্বৰটো ফিল কৰি আপোনালোকে তললৈ স্ক্ৰল কৰি যাব। তললৈ স্ক্ৰল কৰি গৈ আপোনালোকে ইয়াত প্ৰথমে আপোনালোকৰ এডুকেশ্যন, আৰু এটা কথা, আপোনালোকে ইয়াত পঞ্চম শ্ৰেণী অৰ্থাৎ ক্লাছ ফাইভ পাছ হ'ব লাগিব। তাৰপিছত আপোনালোকে কিমান ক্লাছ লাষ্ট পাছ কৰিছিলে আপোনালোকে সেই ক্লাছৰ কিবা কৰি ইয়াত আপোনালোকে ছিলেক্ট কৰি দি দিব, আপোনালোকে যোনটো ক্লাছ লাষ্ট পাছ কৰিছিলে। তাৰপিছত ক্লাছটো দিয়াৰ পিছত আপোনালোকে এই তিনিটা অপশ্যনটো ফিল কৰিব নালাগে, ষ্টাৰ মাৰ্ক দিয়া নাই, আপোনালোকে তললৈ স্ক্ৰল কৰি যাব, এইকেইটা ফিল আপ কৰিব নালাগে। তললৈ স্ক্ৰল কৰি গৈ প্ৰথমে আপোনালোকৰ ছিলেক্ট কাষ্টটো, আপোনালোকে কি কাষ্টৰ সেই কাষ্টটো আপোনালোকে ইয়াৰ পৰা চাই ছিলেক্ট কৰি ল'ব লাগিব। ছিলেক্ট কৰাৰ পিছত আপোনালোকৰ ইয়াত আহি যাব ছিলেক্ট কমিউনিটি, আপোনালোকৰ কমিউনিটি কি হয়, কমিউনিটিটো ইয়াত ছিলেক্ট কৰি ল'ব। আপোনালোকে জৈন, মুছলিম, শিখ যি হয় সেইটো ছিলেক্ট কৰি ল'ব, বৌদ্ধ যি হয় সেইটো ছিলেক্ট কৰি ল'ব। তাৰপিছত আপোনাৰ এই বাকী অপশ্যন দুটাটো এইটো নালাগে। তাৰপিছত ইয়াত আপোনাৰ পাৰ্চনেলিটি ট্ৰেইনিং ৰিভিউ ফ্ৰম দিছ, আপোনালোকে কিবা আগত মানে কিবা বস্তু ট্ৰেইনিং লৈছিলে নেকি, যদি ট্ৰেইনিং লৈছিলে তেন্তে আপোনালোকে ইয়েচ কৰি যদি লোৱা নাই নকৰি দিব। তাৰপিছত মানে ইয়াত আপোনালোকৰ 1 জানুৱাৰীৰ আগত কিমান বয়স হৈছে এই বয়সটো ইয়াত বহুৱাই দিব। তাৰপিছত তললৈ যায় আপোনালোকৰ এনুৱেল ইনকাম মানে বছৰৰ ইনকামটো কিমান, 3 লাখ টকাৰ তলত হ'ব লাগিব। তাৰপিছত কিমান হয় সেই ইনকামটো ইয়াত ফিল কৰি দিব আপোনালোকে। তাৰপিছত আপোনালোকে 5 নম্বৰ চবৰে ডকুমেণ্ট আপলোড, মানে কি কি ডকুমেণ্ট আপলোড কৰিব লাগিব। যদি আপোনালোকৰ ডকুমেণ্টকেইটা KB MB কৰিব নোৱাৰে তেন্তে ভিডিঅ' ডিছক্ৰিপশ্যনত এটা ভিডিঅ' দিয়া আছে, আপোনালোকে সেই ভিডিঅ'ত চাই কেনেকৈ KB MB JPG সকলো মই কৰিব পাৰোঁ মই দেখুৱাই দিছোঁ, এটা ভিডিঅ' আছে, আপোনালোকে ভিডিঅ'টো চাই ল'ব। তাৰপিছত প্ৰথমে আপোনালোকৰ কেণ্ডিডেটৰ ফটো এটা দি দিব 100 KB-ৰ ভিতৰত, তাৰপিছত কেণ্ডিডেটৰ ছিগনেচাৰ এটা দি দিব 100 KB-ৰ ভিতৰত, তাৰপিছত আধাৰ কাৰ্ড, পান কাৰ্ড, এনি আধাৰ ডকুমেণ্ট এটা দি দিব আপোনালোকে ইয়াত 500 KB-ৰ ভিতৰত। নেক্সট আমাৰ আধাৰ কাৰ্ড এটা দি দিব, এড্ৰেছৰ কাৰণে যিকোনো দিব পাৰে 500 KB-ৰ ভিতৰত। তাৰপিছত স্কুল চাৰ্টিফিকেট মেক্সিমাম 500 KB-ৰ ভিতৰত আপোনালোকে দি দিব আপোনালোকে। তাৰপিছত কাষ্ট চাৰ্টিফিকেট আপোনালোকে দি দিব 500 KB-ৰ ভিতৰত। তাৰপিছত আপোনালোকে ইনকাম চাৰ্টিফিকেটটো দি দিব 500 KB-ৰ ভিতৰত। তাৰপিছত আপোনাৰ ইয়েছ প্ৰুফ আপুনি যিকোনো দিব পাৰে, আধাৰ কাৰ্ড, পান কাৰ্ড যিকোনো দিব পাৰে আপোনালোকে, বাৰ্থ চাৰ্টিফিকেট, এডমিট কাৰ্ড, আপোনালোকে যিকোনো ইয়াতে এটা আপলোড কৰি দিব। আপলোড কৰি আপোনালোকে এই ফৰ্মটো সম্পূৰ্ণভাৱে ফিল কৰি ল'ব। আপোনালোকে এই ফৰ্মটো সম্পূৰ্ণভাৱে ফিল কৰি তাৰপিছত আপোনালোক ইয়াত চাব পাৰে এটা অপশ্যন আছে ছাবমিট বুলি, এই ছাবমিট বুলি অপশ্যনটোত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ এপ্লাই কৰা প্ৰচেছ কমপ্লিট হ'ব। আৰু তাৰপিছত আপোনালোকৰ এটা নম্বৰ আহিব, সেই নম্বৰটো আপোনালোকে ৰাখি ল'ব, কাৰণ আপোনাৰ ষ্টেটাছটো চেক কৰিব লাগিব। আৰু আশা কৰিছোঁ আপোনালোকে বুজি পাইছে, যদি বুজি পোৱাত কিবা অসুবিধা হয় নিশ্চয় কমেণ্ট কৰিব, মই তাৰ ৰিপ্লাই দিব চেষ্টা কৰিম। আৰু এটা কথা, আপোনালোকে যদি এতিয়াও চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, ভিডিঅ'টো এটা লাইক কৰি দিব। পুনৰ এটা লগ পাওঁ নতুন ভিডিঅ'ৰ জৰিয়তে, তেতিয়ালৈ আপোনালোকলৈ ধন্যবাদ।